তিতাবৰৰ কোলা বজাৰত চৰকাৰী সাইকেল স্পেয়াৰ পার্টস টেম্পৰ ঠেলাত দমে দমে ওলাইছে চৰকাৰী আসনৰ বিনামূলীয়া সাইকেল মুখ্যমন্ত্ৰীৰ বিশেষ আসনি 2023-24 মুখ্যমন্ত্ৰীৰ নামত এখন বিশেষ আসনিৰে শিক্ষার্থীক দিয়া হয় বিনামূলীয়া সাইকেল কিন্তু এইখন চৰকাৰী আসনিৰ মোহৰ থকা সাইকেল তথা সাইকেলৰ পার্টস ওলাইছে তিতাবৰৰ কোলা বজাৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে স্থানীয় বিভিন্ন দল সংগঠনে এনে চৰকাৰী আসনিৰ মোহৰ মৰা সাইকেল তথা সাইকেলৰ পার্টস কোলা বজাৰৰ পৰা জব্দ কৰি গতাই দিয়ে আৰক্ষীৰ হাতত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত কিন্তু কেনেকৈ চলিত বৰ্ষৰ আসনেৰে সাইকেল কৰ্তৃপক্ষৰ পৰা কোলা বজাৰ পালেগৈ তাকে লৈ সৃষ্টি হৈছে ৰহস্যৰ চৰকাৰী চাইকেলৰ চোৰাং ব্যৱসায়ত জড়িতসকলক কৰায়ত্ত কৰি উপযুক্ত শাস্তিৰ দাবী কৰিছে বিভিন্ন দল সংগঠনে চৰকাৰী আঁচনিৰ নামত যিমানখিনি চাইকেল আবণ্টন হৈছে তাৰ বহু অংশ মুকলি বজাৰলৈ এনেধৰণে গৈ আছে গতিকে আজি এই গোটেই ঘটনাটো আমি এটা উচ্চ পৰ্যায়ত তদন্ত দাবী কৰিছোঁ আৰু এই চৰকাৰী চাইকেলৰ এই গোটেই চুৰি চক্ৰটোৰ লগত কোন কোন জড়িত আছে সকলোৰ ওপৰতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি প্ৰশাসনৰ ওচৰত দাবী জনাইছোঁ ইতিমধ্যে আৰক্ষীক এই বিষয়ে অৱগত কৰা হৈছে তিতাবৰৰ পৰা আনমোল যাদৱ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তিতাবৰৰ কোলা বজাৰত চৰকাৰী চাইকেল স্পেয়াৰ পার্টস টেম্পৰ ঠেলাত দমে দমে ওলাইছে চৰকাৰী আসনিৰ বিনামূলীয়া সাইকেল মুখ্যমন্ত্ৰীৰ বিশেষ আসনি 2023-24 মুখ্যমন্ত্ৰীৰ নামত এখন বিশেষ আসনিৰে শিক্ষার্থীক দিয়া হয় বিনামূলীয়া সাইকেল কিন্তু এইখন চৰকাৰী আসনিৰ মোহৰ থকা সাইকেল তথা সাইকেলৰ পার্টস ওলাইছে তিতাবৰৰ কোলা বজাৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে স্থানীয় বিভিন্ন দল সংগঠনে এনে চৰকাৰী আসনিৰ মোহৰ মৰা সাইকেল তথা সাইকেলৰ পার্টস কোলা বজাৰৰ পৰা জব্দ কৰি গতাই দিয়ে আৰক্ষীৰ হাতত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত কিন্তু কেনেকৈ চলিত বৰ্ষৰ আসনেৰে চাইকেল কৰ্তৃপক্ষৰ পৰা কোলা বজাৰ পালেগৈ তাকে লৈ সৃষ্টি হৈছে ৰহস্যৰ চৰকাৰী চাইকেলৰ চোৰাং ব্যৱসায়ত জড়িতসকলক কৰায়ত্ত কৰি উপযুক্ত শাস্তিৰ দাবী কৰিছে বিভিন্ন দল সংগঠনে চৰকাৰী আসনিৰ নামত যিমানখিনি চাইকেল আবণ্টন হৈছে তাৰ বহু অংশ মুকলি বজাৰলৈ এনেধৰণে গৈ আছে গতিকে আজি এই গোটেই ঘটনাটো আমি এটা উচ্চ পৰ্যায়ত তদন্ত দাবী কৰিছোঁ আৰু এই চৰকাৰী চাইকেলৰ এই গোটেই চুৰি চক্ৰটোৰ লগত কোন কোন জড়িত আছে সকলোৰ ওপৰতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি প্ৰশাসনৰ ওচৰত দাবী জনাইছোঁ ইতিমধ্যে আৰক্ষীক এই বিষয়ে অৱগত কৰা হৈছে তিতাবৰৰ পৰা আনমোল যাদৱ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট